নমস্কাৰ ষ্টুডিঅ'ত মই পৰিমিত আৰু এই মুহূৰ্তত এটি বিশেষ খবৰ দিবলৈ লৈছোঁ। এই খবৰটিয়ে আপোনাৰ মনটো অধিক উৎসাহিত কৰিব আৰু অনুপ্ৰেৰণা দিব, লগতে এই খবৰটিয়ে আমাৰ সমাজখনলৈ এক একতাৰ এনাজৰীৰ বাৰ্তা কঢ়িয়াই আনিছে আৰু দিছে এক উদাৰতাৰ উদাহৰণ। খবৰ দিবলৈ লৈছোঁ এইখন অসমৰে এটা মুলুকৰ, য'ত দেখিবলৈ পোৱা গৈছে জাতি বৰ্ণ ধৰ্ম ভাষা নিৰ্বিশেষে একত্ৰিতে বাস কৰাৰ এক জ্বলন্ত উদাহৰণ, এক ভাতৃত্বৰ বান্ধোনৰ এক উদাহৰণ। আৰু এই খবৰটি এইখন অসমৰ এটা মুলুকৰ, আচলতে সম্পূৰ্ণ খবৰটি হৈছে হিন্দু যুৱতীৰ বিবাহৰ খৰচৰ দায়িত্ব লৈছে মুছলমান যুৱকৰ এটি দলে। নগৰবেৰাৰ টোপামাৰীৰ এটা খবৰে সমগ্ৰ ৰাজ্যজুৰি চৰ্চা লাভ কৰিছে। হিন্দু যুৱতীৰ বিয়াৰ সমস্ত খৰচৰ দায়িত্ব লৈছে এদল মুছলমান যুৱকে। যুৱকসকলে মিলি সংগ্ৰহ কৰিছে ধন আৰু খাদ্য সামগ্ৰী এইগৰাকী যুৱতীৰ বিবাহৰ বাবে। এই সহায়ে সেই অঞ্চলটোৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালটোক দিছে সকাহ। বাবুল চন্দ্ৰ হৰিজন নামৰ লোকজনৰ কন্যাৰ বিবাহৰ বাবে মুছলমান যুৱকৰ সহায়। ধৰ্মীয় সংকীৰ্ণতাক একাষৰীয়া কৰি ওলাই আহিল অঞ্চলটোৰ মুছলমান সম্প্ৰদায়ৰ যুৱকসকল। একগোট হৈ বিয়াৰ সমস্ত খৰচৰ ধন সংগ্ৰহ কৰি তুলি দিলে পিতৃ বাবুল চন্দ্ৰ হৰিজনৰ হাতত। টোপামাৰী অঞ্চলৰ এই সম্প্ৰীতিৰ যি বান্ধোন দেখিবলৈ পোৱা গৈছে, সেই বান্ধোনে দিছে উদাৰতাৰ উদাহৰণ। দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে। ইছলাম ধৰ্মাৱলম্বী যুৱকসকল, লোকসকল এনেধৰণে তেওঁলোকে একত্ৰিত হৈ এই লোকজনৰ, বাবুল চন্দ্ৰ হৰিজনৰ লোকজনৰ কন্যাৰ বিবাহৰ বাবে তেওঁলোকে ধন সংগ্ৰহ কৰিছে, খাদ্য সংগ্ৰহ কৰিছে। জানিব পৰা অনুসৰি নগৰবেৰাৰ টোপামাৰী অঞ্চলত বহু ইছলাম ধৰ্মাৱলম্বী লোকসকল, তেওঁৰ লোকসকলে বহু যুগ ধৰি বসতি স্থাপন কৰি আছে আৰু তেওঁলোকৰ লগতে বহুত দিন ধৰি এজন লোক, তেওঁৰ নাম হৈছে বাবুল চন্দ্ৰ হৰিজন। তেওঁৰ পৰিয়ালটো বহু যুগ ধৰি এই লোকসকলৰ মাজত সমিল মিলে তেওঁলোকে ভাতৃত্বৰ বান্ধোনেৰে বান্ধ খাই তেওঁলোকে বসতি স্থাপন কৰি আছে। আৰু এতিয়া বাবুল চন্দ্ৰ হৰিজনৰ কন্যাৰ বিবাহৰ খবৰ আহিছে, সেই খবৰে সকলোকে আনন্দিত কৰিছে। কিন্তু দৰিদ্ৰ সীমাৰেখাৰ তলৰ বাবুল চন্দ্ৰ হৰিজনে যেনে তেনে তেওঁ পৰিয়ালটো পোহপাল দিয়ে। কন্যাক তেওঁ স্নাতক ডিগ্ৰীও লোৱালে। আমি দুখনকৈ উইণ্ডজত যদি দেখুৱাব পাৰোঁ, কন্যাই স্নাতক ডিগ্ৰী গ্ৰহণ কৰিলে আৰু তাৰ পাছত যেতিয়া বিয়াৰ কথা আহি পৰিল, কিন্তু বিয়াৰ কথা আহি পৰোঁতেই তেওঁ ভাবিলে যে এই বিবাহৰ খৰচ তেওঁ কেনেকৈ যোগাৰ কৰিব। আৰু তাৰ পাছত এই সন্দৰ্ভত তেওঁৰ যিহেতু বহু যুগ ধৰি তাতে ইছলাম ধৰ্মাৱলম্বী লোকসকলে বসবাস কৰে, বহু যুগ ধৰি বসবাস কৰি আহিছে, তেওঁলোকৰ লগতে বাবুল চন্দ্ৰ হৰিজনো, এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে স্ক্ৰীণত, তেওঁলোকে বসবাস কৰি আহিছে। তেওঁ সমীপতে থকা তেওঁৰ এগৰাকী বন্ধুৰ সৈতে কথা পাতিলে। বন্ধুক সমস্ত কথা বিৱৰি ক'লে আৰু সেই বন্ধুজনে সমগ্ৰ অঞ্চলটোৰ যুৱকসকলৰ সৈতে কথা পাতিলে। আৰু তাৰ পাছত দলে বলে এইসকল যুৱকে এনেধৰণে এইগৰাকী যুৱতীক সহায় কৰিবলৈ আগবাঢ়ি আহিছে। অৱশেষত বাবুল চন্দ্ৰ হৰিজনৰ পৰিয়ালটোৱে সকাহ পাইছে আৰু ৰাইজে নখ জোকাৰিলে নৈ বৈ এটা কথা আছে, এক জতুৱা ঠাঁচ আছে আৰু এই জতুৱা ঠাঁচৰ এক প্ৰমাণ ইয়াতেই দেখিবলৈ পোৱা গৈছে। আৰু পৰিয়ালটোৰ মনত, মুখত এতিয়া হাঁহি বিৰিঙিছে, মনত আনন্দ দিছে এইসকল ইছলাম ধৰ্মাৱলম্বী লোকৰ যুৱকৰ যি কাৰ্যপন্থাই কাৰ্যপন্থাই সততে দেখিবলৈ পোৱা যায়। কেতিয়াবা আমাৰ সমাজখনত বিভিন্ন ধৰণৰ সাম্প্ৰদায়িকতাৰ বীজ একাংশই ৰোপণ কৰা পৰিলক্ষিত হয়, কিন্তু তাৰ মাজতে কেতিয়াবা বাৰ্তা আহে এনেধৰণৰ সম্প্ৰীতিৰ, যি একতাৰ এনাজৰীৰ বান্ধোনে দোল খাই থকা একাংশ খবৰ আমাৰ মাজলৈ আহে। আৰু আজি তেনে এটা খবৰ আমি আপোনালোকলৈ লৈ আহিছোঁ। সতীৰ্থ সাংবাদিক নগৰবেৰাৰ বিৰাজ কলিতাই প্ৰেৰণ কৰিছে এই খবৰ আৰু এই খবৰে সমগ্ৰ সমাজখনলৈ এটা কঢ়িয়াই আনিছে, এক উদাৰতাৰ এক উদাহৰণ। এই মুহূৰ্তত আমাৰ হাতত যিহেতুকে মন্তব্য আছে, এই মন্তব্য আমি আগবঢ়াম। ইয়াত একমাত্ৰ মানে হৰিজন, বাবুল হৰিজন হিন্দু পৰিয়াল এজন এটা থাকে। জন্মলগ্নৰ পৰা আমি এক পাই আহিছোঁ আৰু আমাৰ লগত একেবাৰে ভাই ভাই হিচাপে থাকি আছে। আজি গোটেই অসমত বা ভাৰতবৰ্ষত সাম্প্ৰদায়িকতাৰ যি এটা বীজ, ৰাজনৈতিক পাখা খেল চলি আছে, তাৰ মাজতো
আজি একমাত্র একটা পরিয়াল আমি এই অঞ্চলের রাইজে মিলিজুলি আমি রাখি আছো, ইহতো আমার লগত ভাই ভাই হিসেবে থাকি আছে, কোনো ভেদাভেদ নাই। আর আজির উপলক্ষটো হল যে তেখেতর ছোৱালী বিয়া পাস করেছে, বিয়া দিবলগা হয়েছে। আজি আমি গোটেই এলাকার মানুষে, ব্যবসায়ী হোক, দোকানী হোক বা যেখানে সার্ভিস হোল্ডার মানুষ আছে, সবে মিলি সামর্থ্য অনুযায়ী যেখানে পারো তেখেতর ছোৱালী বিয়া দিয়ার ক্ষেত্রে যে খরচ হয় আমি বহন করার কারণে আমি দায়িত্ব লৈছো, আমি যেখানে পারো সহায় সহযোগিতা আগবার। মুসলমান মানুষবিলাকে, মই একলা হিন্দু মানুষ ইয়াত আছো, কিন্তু বহুত সহায় করেছে। মোর শুনি মেথান চাই মেথান আনন্দ লাগিছে, পয়সা পাতি বহুত দিছে, চাউলও দিছে 3-4 বেগ মেন। কিন্তু মই এটা কথা ভাবি চাইছো, মোক ইমান মরম করে এওঁলোকে মানুষবিলাক, নিজের চলিতকে বেশি মরম করে, মোক নিজের জাতি, নিজের জাতির ভেদর কোনো কথা নাই। আমি এই বাবুল হরিজন একেতর লগত একেবারে সরুর পৰা খেলি মেলি এই পর্যন্ত আহিলো। একেতর আজি ছোৱালী ডাঙর হয়েছে, বিয়ে বাস করেছে, কিন্তু এখেতে নিজে অকলে বিয়া দিবলৈ তেখেতৰ সক্ষম নাই। আমাৰ আছত আহি কৈছে, কাৰোবাৰো কৰিছে যে আমাক অলপ সহায় কৰক। আমি নিজেও ব্যক্তিগত বহুত টকা দিছোঁ আৰু গোটেই বজাৰটো কালেকশ্যন কৰি যিমান দূৰ সম্ভৱ তেখেতৰ সম্পূৰ্ণ দায়িত্বৰ লৈছোঁ। আৰু যিমান দিন বাচি থাকিম এই পৰিয়ালখনক, আমি যিমান দূৰ পাৰোঁ শিক্ষা দীক্ষা আমি আগুৱাই লৈ যাম। আৰু আমাৰ ইয়াতে যিখন আমাৰ মুছলিম এলেকা, কমচে কম 5 কিলোমিটাৰ ইফালে চাৰিওফালে অকল এইটো পৰিয়ালে আছে। শুনিলে বাবুল চন্দ্ৰ হৰিজনৰ মন্তব্য, বাকী যুৱক বা লোকসকলৰ, স্থানীয় লোকসকলৰ মন্তব্য। তেওঁলোকে কৈছে বহু যুগ ধৰি নগৰবেৰাৰ টোপামাৰীৰ এই ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত এজনেই আছে কিন্তু লোক, আৰু এটাই আছে কিন্তু পৰিয়াল। আৰু এই পৰিয়ালটোক তেওঁলোকে ভাতৃত্বৰ বান্ধোনেৰে বান্ধি ৰাখিছে। তেওঁলোকৰ মাজত আছে একতা, তেওঁলোকৰ মাজত আছে মৰম, তেওঁলোকৰ মাজত আছে এজনে আনজনক নিৰাপত্তা দিয়াৰ মানসিকতা, তেওঁলোকৰ মাজত আছে বিশ্বাসৰ অটুট বন্ধন। আৰু এইসমূহ খবৰ যেতিয়া আমাৰ মাজলৈ আহে, সমাজখনলৈ আহে, কিয়নো তেওঁলোকে কৈছে কেতিয়াবা দেখিবলৈ পোৱা যায় সাম্প্ৰদায়িকতাৰ বীজ একাংশই ৰোপণ কৰে, কিন্তু আমি তেনে নকৰোঁ, কাৰণ তেওঁক আমি নিজৰ ভাইদৰে মৰম কৰোঁ। এজনে যদি তেনেকৈ কৈছে, আনজনে আকৌ কৈছে, অৰ্থাৎ বাবুল চন্দ্ৰ হৰিজনে কৈছে, মোৰ নিজৰ ল'ৰা ছোৱালীৰ দৰে তেওঁলোকে মোক অতদিনে তেওঁলোকৰ মাজত জীয়াই ৰাখিছে, তেওঁলোকৰ মৰম বান্ধোনৰ মাজত মই জীয়াই আছোঁ, মোৰ পৰিয়াল জীয়াই আছে। আৰু আজি তেওঁলোকে এই যি সহায় কৰিলে, এই সহায়ে আমাৰ মনত বা তেওঁৰ মনত আনন্দ দিছে, যি আনন্দ দিছে সেই আনন্দ তেওঁ বুজাই ক'ব পৰা নাই। আৰু এইসমূহ খবৰ যেতিয়া এনেধৰণে আমাৰ মাজলৈ আহে, সংবাদ মাধ্যমেই হওক কিম্বা সামাজিক মাধ্যমৰ জৰিয়তে খবৰ, এনে খবৰসমূহ যেতিয়া বিয়পি পৰে, এই খবৰসমূহে সমাজখনত এটা কথাই প্ৰতীয়মান কৰে, এটা কথাই জলজত পটপটকৈ প্ৰমাণ দিয়ে বা ফুটি উঠে যে ভাল মানুহ আছিল, আছে আৰু ভাল মানুহ থাকিব। আৰু লগতে এনেধৰণৰ যি জাতি বৰ্ণ ধৰ্ম ভাষা নিৰ্বিশেষে সকলো লোকে একত্ৰিত হৈ বাস কৰা এইখন দেশ ভাৰত ভূমিৰ এনে একতা চিৰদিন আছিল, আছে আৰু থাকিব। এই এনেসমূহ খবৰে আচলতে এইসমূহ বাৰ্তা সমাজখনলৈ দিয়ে। বিভিন্ন ধৰণৰ খবৰৰ প্ৰচাৰ বা সম্প্ৰচাৰ আমি সংবাদ মাধ্যমৰ জৰিয়তে আপোনালোকলৈ প্ৰেৰণ কৰোঁ, আৰু তাৰ মাজত বহু ইতিবাচক খবৰ থাকে, বহু নেতিবাচক খবৰ থাকে। ইতিবাচক খবৰসমূহে মনত দিয়ে আনন্দ, য'ৰ পৰা পোৱা যায় মনত সাহস, আৰু তাৰ মাজতেই নস্বাত হৈ যায় বা ধূলিসাত হয় সেই নেতিবাচক খবৰবোৰ। অৰ্থাৎ দিনটোত যদি এনেকৈও এটা বা দুটা ইতিবাচক খবৰো আমাৰ মাজলৈ আহে, সংবাদ মাধ্যমৰ জৰিয়তেই হওক বা সামাজিক মাধ্যমৰ জৰিয়তেই হওক, মানুহ বা জনসাধাৰণে গম পায়, তেন্তে এইসমূহ খবৰে সঁচাকৈয়ে মনত যোগায় অপৰিসীম সাহস। আৰু এই ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বা যুৱকসকলৰ বা তেওঁলোকৰ গাঁওবাসীৰ লোকসকলৰ যি কাৰ্যপন্থা, এই কাৰ্যপন্থা সঁচাই শলাগিবলগীয়া। তাতোতকৈ শলাগিবলগীয়া এটা কথা, এইসকল লোকৰ মাজত অতদিনে তেওঁলোকক নিজৰ ককাই ভাই যেন জ্ঞান কৰি এইজন বাবুল চন্দ্ৰ হৰিজন যিগৰাকী লোকৰ কন্যাৰ বিবাহ, তেওঁৰ যি মানসিকতা, তেওঁ যেনেকৈ এনেকৈ তেওঁলোকৰ মাজত অতদিনে বসবাস কৰি আছে,
ভাতৃত্বৰ বান্ধোনেৰে তেওঁক কিন্তু আমি চেলিউট জনাব লাগিব। আশা কৰোঁ নগৰবেৰাৰ টোপামাৰীৰ এই খবৰ যেনেকৈ ৰাজ্যজুৰি লাভ কৰিছে চৰ্চা, দেশজুৰি বিশ্বজুৰি লাভ কৰক এই চৰ্চা এই খবৰে, আৰু এনেসমূহ খবৰে আমাৰ সমাজখনক আৰু শক্তিশালী কৰি তোলক। আমাৰ সমাজখনত কেতিয়াবা দেখিবলৈ পোৱা যায় ধৰ্মানুষ্ঠানত আক্ৰমণ প্ৰত্যাক্ৰমণ, কেতিয়াবা যদি গীৰ্জা, কেতিয়াবা মছজিদ, কেতিয়াবা নামঘৰ, কেতিয়াবা মন্দিৰ, এইসমূহ ঘটনা আৰু খবৰ এনেসমূহ ঘটনাৰ খবৰ নাহক, এনেসমূহ ঘটনা সংঘটিত নহওক। এনেসমূহ যি খবৰ এতিয়া প্ৰচাৰ কৰি আছোঁ, জাতি বৰ্ণ ধৰ্ম ভাষা নিৰ্বিশেষে সকলো লোকে সমান দৃষ্টিৰে সকলোকে চাওক, এনে খবৰসমূহ আমাৰ মাজলৈ আহক, আৰু যিসমূহ খবৰে সমাজখনৰ পৰিৱেশটো অধিকভাৱে সুস্থ কৰি ৰাখে। আৰু সতীৰ্থ সাংবাদিক বিৰাজ কলিতাই এই খবৰ নগৰবেৰাৰ পৰা প্ৰেৰণ কৰিছে, আৰু এতিয়া এই খবৰটিয়ে সমগ্ৰ ৰাজ্যজুৰি চৰ্চা লাভ কৰিছে। আশা কৰোঁ এই নগৰবেৰাৰ টোপামাৰীৰ খবৰটোৰ মাজেৰে যি ইতিবাচক বাৰ্তা আমাৰ মাজলৈ বা সমাজলৈ প্ৰেৰণ কৰিছে, সেই বাৰ্তাৰ বাবে আমাৰ সমাজখন যেন সেই বাৰ্তাৰ জৰিয়তে আৰু সুস্থ হৈ উঠে। এতিয়া মহামাৰীয়ে গ্ৰাস কৰিছে সমগ্ৰ বিশ্ব মানৱ জাতি, আৰু যাতে এই মহামাৰীৰ সময়ত এনেসমূহ খবৰেও মানুহৰ মনত এক যোগাত্মক চিন্তাধাৰাৰ প্ৰভাৱ পেলায় বা চিন্তাধাৰাৰ সৃষ্টি কৰে, এনে ঘটনাই এনে খবৰে মানুহৰ মনত আনন্দ দিয়ে, উৎসাহ দিয়ে। আমি আশা কৰোঁ এইগৰাকী লোকৰ কন্যাৰ বৈবাহিক জীৱন সুখেৰে পাৰ হওক, অনাগত তেওঁৰ জীৱনলৈ আমিও জনালোঁ শুভেচ্ছা, আৰু লগতে তেওঁলোকৰ যি অটুট বান্ধোন, এই বান্ধোন চিৰযুগমীয়া হৈ থাকক।